অসমত মানে টেনিছটো সেই প্ৰফেচনেলিজমটো নাই এতিয়া বৰ্তমান, তো সেইকাৰণে এইটো এটা ৰিজন হয় অসম এইকেনে যোৱাৰ। তো অসমত যদি সেই টেনিছটো এতিয়া থাকিলে হয় প্ৰফেচনেলি, যাবলৈ নকৰিলে হয়। বাকী সেনেকুৱা স্কলাৰশ্বিপৰ কাৰণে মানে ফোন মোৰ তাতে আহিছিলে, ইউ এছ স্কলাৰশ্বিপ মানে ইয়াৰ পৰা যোনটো আমাৰ এছ'চিয়েশ্যন হয় অল ইণ্ডিয়াত। মই কৈছোঁ কি মোৰ ইমান কমফৰ্টেবল নহয় এতিয়া যাবৰ কাৰণে, মই ঘৰতে থাকি মানে ইণ্ডিয়াত থাকি কেনে খেলিব বিচাৰিছোঁ আৰু। নমস্কাৰ, অলিম্পিয়া স্পৰ্টছৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাই আজি মই আৰম্ভ কৰিবলৈ ওলাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠান এই পৃথিৱী এক ক্ৰীড়াংগন। আজি এই অনুষ্ঠানত মোৰ লগত উপস্থিত আছে শ্বেখ মহম্মদ ইফতিখাৰ। তেখেত এগৰাকী টেনিছ খেলুৱৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ। তেখেতৰ ওচৰলৈ আজি আমি আহিছোঁ তেখেতৰ বহু কথা জানিবৰ বাবে। মোৰ লগত উপস্থিত আছে শ্বেখ মহম্মদ ইফতিখাৰ, আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। যিহেতু আপুনি এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ টেনিছ খেলুৱৈ, আপোনাৰ টেনিছ ক্ষেত্ৰখনত আপুনি কেতিয়াৰ পৰা আগবাঢ়ি আহিছিলে, কেতিয়াৰ পৰা আৰম্ভ কৰিছিলে যদি অলপমান বহলকৈ কয়? তো একচুৱেলি মই আৰম্ভ কৰিছিলোঁ 2007ত ইয়াতে ছাইড স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াত, শ্ৰীনিবাস ৰাউত বুলি মোৰ কোচৰ নাম আছিলে। তো প্ৰথম 4-5 বছৰ তাতে থাকিলোঁ মই। তো তাতে থকাৰ পিছত 2013ত মই মাইছৰ গ'লোঁ। ৰঘুবীৰ বুলি এটা কোচ আছে মাইছৰত, ভাল কোচ হয়, তেখেতৰ আণ্ডাৰত মই 1.5 ইয়াৰ্ছ তাতে থাকিলোঁ। তো তাতে থকাৰ পিছত আকৌ তেখেতে মোক কল দিল্লীত যাবৰ কাৰণে, তো অলমষ্ট 1 বছৰ দিল্লীত থাকিলোঁ। নাই, সেইখিনি কথালৈ আমি পিছত আহিম। মানে প্ৰথম পৰ্যায়ৰ কথাটো মই প্ৰথম পৰ্যায় যিখিনি প্ৰথম পৰ্যায়ত আপুনি আৰম্ভ কৰিছিলে সেই প্ৰথম পৰ্যায়ৰ বিষয়ে অলপ ক'ব, পাছৰখিনি আমি পিছলৈ আহিম। তো এই ছাইডে আৰম্ভ কৰিলোঁ। ছাইড আৰম্ভ কৰাৰ পিছত কি হ'ল, তো ইমান মানে এতিয়া আপোনাৰ বয়স কিমান আছিলে? 2007ত মই 7 ইয়াৰ্ছৰ আছিলোঁ, 2000 বৰ্ণ হয় মই। 2007ত আৰম্ভ কৰিলোঁ। তো 4-5 বছৰ ইয়াতে গুৱাহাটীত থাকিলোঁ, ছাইড শিকিলোঁ ফাৰ্ষ্টত। তো এই কোচজনৰ আণ্ডাৰত থাকিলোঁ 3-4 বছৰমান। তাৰপিছত দিছপুৰত আছে NETF বুলি কেনে, নৰ্থ ইষ্ট টেনিছ ফাউণ্ডেশ্যন, তো তাতেও 1 বছৰমান থাকিলোঁ। তাতে থকাৰ পিছত তাৰপিছত আকৌ খেলিলোঁ ইয়াতে কেইটামান জুনিয়ৰ্ছ মানে ষ্টেট ৰেংকিং টুৰ্ণামেণ্ট যোনটো হয় ষ্টাৰ্টিঙৰ কাৰণে। তো অল আছাম খেলিলোঁ, কেইটামান নেশ্যনেল টুৰ্ণামেণ্টো খেলিলোঁ। আপুনি অকল প্ৰথমতেই আপুনি টেনিছৰ প্ৰতি আকৰ্ষণ আছিল নে অন্য খেল আপুনি ছিলেক্ট কৰিছিলে প্ৰথম পৰ্যায়ত? 2007ত যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ এনেই মানে জাষ্ট মানে ফৰ ফিটনেছৰ কাৰণে গৈছিলোঁ, ইমান প্ৰফেচনেলি লোৱা নাছিলোঁ। তো খেলোঁতে খেলোঁতে কি হ'ল, 2012ত এই SGFS যোনটো হয় ন, নেশ্যনেল স্কুল গেমছ, সেইটো খেলিলোঁ। তো সেইটো খেলাৰ পিছৰ পৰাই মানে প্ৰফেচনেলি খেলা মানে আৰম্ভ কৰিছোঁ আৰু, মানে লাগিছে কিবা এটা কৰিব পাৰিম টেনিছত। তো যেতিয়াৰ পৰা নেশ্যনেল স্কুল গেমছটো খেলিলোঁ তাৰপিছৰ পৰাই মানে প্ৰফেচনেলি লোৱা আৰম্ভ কৰিছোঁ আৰু। এতিয়ালৈকে আপুনি যিহেতু এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ টেনিছ খেলুৱৈ, এতিয়ালৈকে আপোনাৰ যদি জীৱনৰ সকলোতকৈ ভাল টুৰ্ণামেণ্ট বুলি ক'বলৈ যায় আপুনি কোনখন টুৰ্ণামেণ্টৰ কথা ক'ব পাৰিব? এটা 2020ত খেলো ইণ্ডিয়া হৈছিলে ইয়াতে আমাৰ 6 মাইল চাচলত। তো তাতে মেনজৰ কেটেগৰীত মই গ'ল্ড পাইছিলোঁ ডাবলছত, মই আৰু এটা আছে পৰীক্ষিত সোমানি বুলি যোৰহাটৰ হয়। তো আমি দুটাই খেলিছিলোঁ মেনজৰ কেটেগৰীত, তো ডাবলছত আমি গ'ল্ড পাইছিলোঁ, সেইটো মোৰ কাৰণে ভাল আছিলে। আৰু তাৰপিছত 2017ত এইয়া কি কয় ইণ্টাৰনেশ্যনেল টুৰ্ণামেণ্ট আছিলে দুটা অসমত, এটা গুৱাহাটীত এটা যোৰহাটত। তো যোনটো আমাৰ ছেক্ৰেটেৰী আছে ন, এই অল আছাম টেনিছ এছ'চিয়েশ্যনৰ অংকুশ ছাৰ হয় তেখেতৰ নাম। তো তেখেতে ৱাইল্ড কাৰ্ড দিছে মোক, দুটা চান্স দিছে ইয়াতে যোৰহাটটোত আৰু গুৱাহাটীটোত। তো সেইটো মোৰ কাৰণে এটা ভাল এক্সপিৰিয়েঞ্চ আছিলে। তো এই 3-4টা টুৰ্ণামেণ্ট আছে যোনটো মানে মোৰ লাইফৰ ভাল চলিছে। মই যিমান দূৰ জানো এতিয়া বৰ্তমান আপুনি বেংগলোৰত ট্ৰেইনিঙত ব্যস্ত হৈ আছে, তো আপুনি অসমৰ পৰা গৈ এতিয়া বৰ্তমান বেংগলোৰত আছে, সেই বাহিৰলৈ যিটো যোৱাৰ আপোনাৰ প্ৰশিক্ষণৰ কাৰণে যোৱা যিটো জাৰ্ণি, তাৰ বিষয়ে যদি আপোনালোকে অলপ আপুনি কয় অলপ আমাক, আমি ভাল হ'ব, দৰ্শকেও ভাল পাব। তো বেংগলোৰত মই একচুৱেলি আমি গ'লোঁ মই মোৰ মা দেউতা 2016ত। তো 16ৰ পৰা ফৰ্চত গ'লোঁ এই শ্ৰীনাথ প্ৰহ্লাদ বুলি এটা কোচ আছে, তেখেতৰ আণ্ডাৰত থাকিলোঁ 1 বছৰমান। তো তাৰপিছত কি হ'ল, তেখেতে মানে নিজৰ একাডেমিটো চেঞ্জ কৰি দিছে। তো মানে অন এণ্ড অফ তেখেতে কেতিয়া কেতিয়া মুম্বাইত থাকে, কেতিয়া বেংগলোৰত থাকে, তো সেনেকুৱা মানে ইমান নজমিল আৰু এটা। তাৰপিছত মই এতিয়া আছোঁ বৰ্তমান মোহিত ময়ূৰ জয়প্ৰকাশ বুলি কেনে, সি এটা ভাল প্লেয়াৰ আছিলে আগতে, ইণ্ডিয়াৰ মানে টপ 10ত আছিলে আৰু টেনিছৰ মানে আপুনি ক'ব পাৰে ইণ্ডিয়াৰ ভিতৰত মানে বেষ্ট প্লেয়াৰ এটা আছিলে সি। তো তাৰ লগত এতিয়া তাৰ আণ্ডাৰতে ট্ৰেইন কৰি আছোঁ এতিয়া বৰ্তমান 3 বছৰৰ পৰা।
মই আপোনাৰ পৰা জানিব বিচাৰিম, যেতিয়া আমাৰ ইয়াতে সচল আছে নেহৰু ষ্টেডিয়ামতো আমাৰ প্ৰশিক্ষণ সম্পূৰ্ণভাৱে চলি থাকে বা ছাইটো চলি থাকে, গোটেইখিনি আমাৰ অসমত যিহেতু এটা ব্যৱস্থা আছে তাৰপিছতো আপুনি বাহিৰত ট্ৰেইনিং কৰি আছে, ইয়াৰ ইয়াৰ কাৰণটো কি? আমাৰ অসমত পৰ্যাপ্ত পৰিমাণৰ ব্যৱস্থাটো নাই নেকি? আপুনি এই ক্ষেত্ৰত কি ক'ব? অসমত মানে টেনিছটো সেই প্ৰফেচনেলিজমটো নাই এতিয়া বৰ্তমান, মানে আছে খেলি আছে প্লেয়াৰ্ছবোৰ এতিয়া ভাল ৰিজাল্ট কৰি আছে জুনিয়ৰ্ছত, আণ্ডাৰ ছিক্সটিনত হওক আণ্ডাৰ ফৰ্টিনত হওক, কিন্তু যদি আপুনি মেনছ লেভেলত চাব যায় তো সেনেকৈ এটা বৰ্তমান টেনিছটো নাই এতিয়া অসমত। তো সেইকাৰণে এইটো এটা ৰিজন হয় অসম এৰি কিনে যোৱাৰ, বেংগালোৰত যে আছোঁ তো অসমত যদি সেই টেনিছটো এতিয়া থাকিলে হয় প্ৰফেচনেলি যাবলৈ নকৰিলে হয়, তো মানে সেয়ে এটা ৰিজন কি সিমান মানে এটা টেনিছটো নাই অলপ মেনছ লেভেলত, ইমান এটা টেনিছ এতিয়া মানে অসমত অহা নাই এতিয়ালৈ। তো সেইটো এটা ৰিজন হয় মেইন ৰিজন বেংগালোৰ যোৱাৰ কাৰণে আমাৰ। আমি যিমান দূৰ গম পাইছোঁ আপুনি বৰ্তমান ভাৰতবৰ্ষৰ শীৰ্ষ তালিকাৰ 20 নম্বৰ স্থানৰ ভিতৰত আছে, তো সবিশেষ যদি আমাৰ দৰ্শকক জনায় টেনিছৰ তালিকাত শীৰ্ষ 20 নম্বৰ তালিকাত আপুনি কিমান নম্বৰত আছে কি কথা, এই বিষয়টো যদি অকণমান আমাৰ দৰ্শকে ভাল পাব ৰেংকিংটো। হয় ৰেংকিং মানে এতিয়া বৰ্তমান মই ইণ্ডিয়াৰ টপ 20ত আছোঁ, 19 হয় এক্সেক্টলি। তো লাষ্ট ইয়েৰ 2022ৰ পৰা আৰম্ভ কৰিছিলোঁ, মানে টুৰ্ণামেণ্ট আগৰ পৰাই খেলি আছোঁ বাৰু, কিন্তু লাষ্ট ইয়েৰ আপুনি ক'ব পাৰে অক্টোবৰ মানৰ পৰা মোৰ পাৰফৰ্মেঞ্চটো অলপ মানে বেটাৰ হৈ আহিছে। তো কণ্টিনিউছলি মই 7টা 8টা এনেকৈ টাইটেল জিকিছোঁ, তো সেইটো বহুত হেল্প কৰিল মোক টপ 20ত অহাৰ কাৰণে। তো এতিয়া 19ত আছোঁ, তো চেষ্টা কৰিছোঁ ইয়াতছে কমচেকম যিমান জলদি হ'ব পাৰি এই বছৰ লাষ্টলৈ টপ 10ত আহিবৰ কাৰণে। আৰু আপুনি এতিয়ালৈকে যিহেতু ৰাষ্ট্ৰীয় পৰ্যায়ৰ আপুনি খেলুৱৈ, এতিয়ালৈকে আপুনি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেল খেলিছেনে বা তেনেধৰণৰ পৰ্যায়ত কি মেডেল পাইছে বা ৰাষ্ট্ৰীয় পৰ্যায়ত কি মেডেল পাইছে, গোটেইখিনি যদি বিষয়ে আপুনি কয় আমাৰ দৰ্শকে নিশ্চয় জানি ভাল পাব। কেনেকুৱা ধৰণৰ আপোনাৰ এচিভমেণ্ট আছে এতিয়া বৰ্তমানলৈকে? বৰ্তমানলৈ মোৰ জুনিয়ৰ কেৰিয়াৰত জুনিয়ৰ্ছ কেৰিয়াৰত মই কি কয় খেলিছোঁ ইণ্টাৰনেশ্যনেল কেইটামান টুৰ্ণামেণ্ট আছিলে, যিহেতু মানে জুনিয়ৰ কেৰিয়াৰত ইমান মোৰ ফ'কাছ নাছিলে, এটা মেনছৰে মানে মেইন ফ'কাছ আছিলে, কাৰণ আল্টিমেটলি যি হ'ব আছে মেনছতে আহিব আছে ন। জুনিয়ৰ্ছতো মই খেলিছোঁ ITF-ITF এইবোৰ মালয়েছিয়াত খেলিছিলোঁ, চাইনা ইণ্ডোনেছিয়া থাইলেণ্ড এইবোৰ খেলিব গৈছোঁ, এই ITF-ৰ মানে ছেকশ্যনতে ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰিছোঁ মই অলপ চলপ। তাৰপিছত মেইনলি এতিয়া মেনছতো 3-4টা মানে ইণ্টাৰনেশ্যনেল খেলিছোঁ মই, তো মেইন ফ'কাছ এতিয়া মানে ইণ্টাৰনেশ্যনেল টুৰ্ণামেণ্টবোৰতে আছে মোৰ, তো চাওক কিমান আগবাঢ়িব পাৰোঁ আৰু। আপুনি যিহেতু 19 নম্বৰ স্থানত আছে শীৰ্ষ তালিকাৰ, তো আপোনাৰ পৰা অসমবাসীয়ে লগতে ভাৰতবাসীয়ে বহুত আশা কৰিব টেনিছ ক্ষেত্ৰখনত, তো আপুনি এই ক্ষেত্ৰত কি ভাবিব, কেনেদৰে আগবাঢ়ি যাব লাগিব আৰু আপুনি কিমান কষ্ট কৰিছে সেই বিষয়ে অকণমান দৰ্শকসকলে দৰ্শকো ভাল পাব যিহেতু আপোনাৰ কাৰণে বহুত আশা কৰিব। হয় হয়, তো যিহেতু এতিয়া 19ত আছোঁ মই কষ্টটো আছে বহুত, টেনিছটো এটা এনেকুৱা স্পৰ্ট হয় মানে কষ্ট কৰিব লাগিব আপোনাক দিন ৰাতি, ইমান সহজে একো মানে এচিভমেণ্ট নাহে ইয়াতে, তো সেয়েই যিমান কষ্ট কৰিব পাৰে আপুনি এইটো স্পৰ্টত সিমানেই আপোনাৰ কাৰণে ভাল হ'ব, আপুনি যিমান টাইম দিব পাৰিব এইটো স্পৰ্টত সিমানে আপুনি ৰিজাল্টবোৰ পাব, তো সেয়াই আশা কৰি আছোঁ যিমান পাৰোঁ এটা ভাল ৰিজাল্ট কৰিব কাৰণে। ইয়াতে পিৰণা কলিতাৰ পৰা ক্ৰিষ্টিনা বড়োলৈকে সকলোৱে স্কলাৰশ্বিপ লৈ পেলাই বাহিৰলৈ গুচি যোৱা দেখা পোৱা গৈছে টেনিছ খেলুৱৈসকল, এই ক্ষেত্ৰত যিহেতু আপুনিও এতিয়া উঠি আহিছে আপুনি 19 নম্বৰ ৰেংকিঙত আছে, এই ক্ষেত্ৰত যদি এনেদৰে বাহিৰলৈ সকলো গুচি যায় আমাৰ অসমৰ কাৰণে কৰিবলগীয়া বহুত থাকে নিশ্চয়, তো এই ক্ষেত্ৰত আপুনি কি ক'ব, বিশেষকৈ আপোনাৰ ক্ষেত্ৰত কি ক'ব? মানে চবেই স্কলাৰশ্বিপ US স্কলাৰশ্বিপ লৈ কিনে চবেই গৈছে US-ত, মানে সেইটো 4 বছৰ তাতে থাকে স্কলাৰশ্বিপটো, তো এনেকুৱা মানে এনেতে বাহিৰত যাই কিনে সিহঁতৰ আগতে মটিভ আছিলে কি এনেতে US কলেজত যাব স্কলাৰশ্বিপত এনেকুৱা তেনেকুৱা, কিন্তু মই বিচাৰিছিলোঁ মানে এই ইণ্ডিয়াত থাকি কিনে খেলিবৰ কাৰণে, তো যিহেতু ইণ্ডিয়াত মানে অবভিয়াছলি অসমত সিমান নহ'ব পাৰে এতিয়া প্ৰফেচনেলিজমটো মেনছ কেটেগৰীত, কিন্তু ছাউথ ইণ্ডিয়াৰ পিনে এতিয়াও চলি আছে ভাল টেনিছ, তো আশা আপুনি কৰিব পাৰে ছাউথ ইণ্ডিয়াত ভাল টেনিছ চলি আছে এতিয়াও, তো সেইকাৰণে তাতেও গৈছোঁ। বাকী সেনেকুৱা স্কলাৰশ্বিপৰ কাৰণে মানে ফোন মোৰ তাতেও আহিছিলে US কলেজ মানে ইয়াৰ পৰা যোনটো আমাৰ এছ'চিয়েশ্যন হয় অল ইণ্ডিয়াত, আপুনি নাকচ কৰিলে? হয়, মই কৈছোঁ কি মই ইমান কমফৰ্টেবল নহয় এতিয়া যাব কাৰণে, মই ঘৰতে থাকি মানে ইণ্ডিয়াত থাকি কেনে খেলিব বিচাৰিছোঁ আৰু, তো সেইকাৰণে মই মানে মানে ক'লোঁ কি নাযাওঁ বুলি কেনে মই ইণ্ডিয়াত থাকি কেনে যি খেলিব আছে ইণ্ডিয়াত থাকি কেনে খেলিম আৰু। মই আপোনাৰ পৰা আৰু এটা কথা জানিব বিচাৰিম, আপুনি যিহেতু বাহিৰত প্ৰশিক্ষণ গ্ৰহণ কৰি আছে আমাৰ অসমৰ বাহিৰত, আপোনাৰ ঘৰখনৰ পৰা সম্পূৰ্ণ ছাপৰ্ট লাগিব, হয়
গতি আপনার ঘরখনের কেন ধরনের সাপোর্ট পাইছে, কি দূর মা দেউতায় আপনার আগবাই নিবর কি দূর কষ্ট ত্যাগ করেছে, তো সেইখিনি আপনি অল্প দর্শক কয় বাকি খেলুয়ে সকল উপকৃত হব? তো ঘর মানে সাপোর্ট করে আছে মা দেউতায় পুরা, যিমান খেলিও বিচাৰিছো যিমান দূৰ খেলিও বিচাৰিছো পুৰাই সাপোর্ট কৰি আছে। তেহেঁতৰ সাপোর্টৰ কাৰণে আজি যিমান দূৰ পাইছোঁ তেহেঁতে সাপোর্ট কৰিছে কাৰণে পাইছোঁ। আৰু লগতে মোৰ ফেমিলি মেম্বাৰত মোৰ চাচা আছে চাচি আছে, আমিতো বাহিৰতে থাকোঁ কিন্তু তেখেতে সব কিছু চম্ভালে, তেখেতে সাপোর্ট কৰি আছে, মানে সেইকাৰণে আজি যিমান পাইছোঁ মানে এনেকৈ সাপোর্টৰ কাৰণে পাইছোঁ আৰু পুৰা। এতিয়া আমি যিমান দূৰ জানো আপুনি স্পেইনতো প্ৰশিক্ষণৰ কাৰণে গৈছিলে, তো সেই বিষয়ে যদি অলপ কয়। স্পেইনত মই আছিলোঁ 2017 আৰু 18ত, থ্ৰী মান্থছৰ কাৰণে তিনিমাহৰ কাৰণে গৈছিলোঁ স্পেইনত। বাৰ্চিলোনাত গৈছিলোঁ মই আৰ্ভি টেনিছ বুলি কেনে। তো এতিয়া বৰ্তমান লাষ্ট 6-7 বছৰৰ পৰা সেই একাডেমীৰ মানে ভাল ৰিজাল্ট কৰি আছে একদম, মানে যিবোৰ ইনফৰমেশ্যন পাইছিলোঁ মানে এতিয়া স্পেইনত ক'ব গ'লে সেইটো এটা বেষ্ট একাডেমী আছে স্পেইনত গৈছোঁ মই। তো তাতে টেনিছটো অভিয়াছলি যোনটো চাইছোঁ একদম মানে লেভেলটো একদম বঢ়ি আছিলে, এনেকুৱা লেভেল ইমান সহজে মানে ইণ্ডিয়াত চোৱা নাই মই আৰু যি দেখা পাইছোঁ। তো স্পেইনত গ'লোঁ, তাতে ট্ৰেইনিং কৰিলোঁ, তাতে টুৰ্ণামেণ্টবোৰো খেলিছোঁ, খেলি কিনে এক্সপিৰিয়েঞ্চো ভাল হ'ল মোৰ তাতে। তো স্পেইনৰ পৰা অহাৰ পিছতে মানে মেইন মানে মই যোনটো মেন্স আৰম্ভ কৰিছোঁ এটা খেলিব, তো তাৰ পৰা এক্সপ'জাৰটো পাইছোঁ আৰু এটা খেলিবৰ কাৰণে। ঠিক আছে, মই আমাৰ অনুষ্ঠানটো সামৰিব লাগিব, তাৰ আগতে মই আপোনাক আপোনালৈ শেষ প্ৰশ্নটো আমাৰ, আপোনাৰ পৰৱৰ্তী প্লেনিং কি হ'ব, আপুনি কি কৰিব বিচাৰে পৰৱৰ্তী টেনিছ ক্ষেত্ৰখনত, কিমান দূৰ আগুৱাই যাব বিচাৰে আৰু ইয়াৰ পাছত আপোনাৰ কি টুৰ্ণামেণ্ট আহি আছে এই বিষয়ে যদি অলপ কয়। তো বৰ্তমান এতিয়া কি কয় নেক্সট মানে এই বছৰ লাষ্টলৈ মই ভাবিছিলোঁ কি এতিয়া আৰু মই যিমান নেশ্যনেল টুৰ্ণামেণ্ট খেলিম সিমান এটা মোৰ ফায়দা নাই এতিয়া আৰু, কাৰণ এতিয়া ইয়াতছে আগবাঢ়িবৰ কাৰণে ৰেংকিঙত মোক ইণ্টাৰনেশ্যনেল খেলিব লাগিব। তো ইণ্টাৰনেশ্যনেল ৰেংকিং মানে ইণ্টাৰনেশ্যনেল টুৰ্ণামেণ্ট যিমান খেলিম সিমানে আগবাঢ়িম এতিয়া। তো এতিয়া মোৰ প্লেনিং আছে বৰ্তমান অলমষ্ট জুনৰ পৰা কি যিমান ওচৰে পাছৰে এছিয়াৰ ভিতৰত ITF টুৰ্ণামেণ্টবোৰ আছে সেইবোৰ খেলিম, য'ত চান্স পাওঁ সেইবোৰ খেলিম। আৰু মোষ্টলি আপোনাৰ থাইলেণ্ড হওক বা ইণ্ডোনেছিয়া হওক বা চাইনা হওক এইবোৰত মানে নেক্সট 6 মান্থছ বহুত বেছি টুৰ্ণামেণ্ট আছে। তো চাওঁ যোনটো চান্স পাওঁ সেইটোত যাম আৰু পাৰফৰ্মেঞ্চ যিমান ভাল হ'ব পাৰে সিমান চেষ্টা কৰিম আৰু। আপোনাৰ একদম শেষ পৰ্যায়ত মানে মই ইমানখিনিলৈকে যাব বিচাৰোঁ বুলি সকলো এটা আশা থাকে যে মই ইমানখিনি কৰিম, শেষ পৰ্যায়ৰ আপোনাৰ টুৰ্ণামেণ্টটো কেনেকুৱা, কি আপুনি বিচাৰে, কি মেডেল ল'ব বিচাৰে? আল্টিমেটলি মই টেনিছৰ পৰা ফাৰ্ষ্টটো ভাবিছোঁ কি টপ 5ত আহিবৰ কাৰণে, কাৰণ টপ 5ত যদি আপুনি আহে আপুনি ডেভিছ কাপ খেলিব পাৰিব ইণ্ডিয়াৰ হৈ কিনে। আৰু টপ 5ত অহাৰ পিছত আপোনাক আই থিংক টপ 3ত আহিব লাগিব অলিম্পিকছ খেলাৰ কাৰণে। তো মোৰ মেইন মটিভ সেইটোৱে কি এটলিষ্ট টপ 5ত আহি যাওঁ, ডেভিছ কাপটো খেলোঁ, তাৰপিছত যদি হ'ব পাৰে টপ 2 বা টপ 3 আহি কিনে অলিম্পিকছ মানে খেলিব চেষ্টা কৰিম আৰু। অলিম্পিকে আপোনাৰ শীৰ্ষত যদি মানে আৰু আমিও আশা কৰিম আপুনি অলিম্পিকৰ দৰে মেডেল গোল্ড মেডেলৰ দৰে আপুনি আনি পেলাই আমাৰ ভাৰতবৰ্ষৰ লগতে অসমৰ গৌৰৱ কঢ়িয়াই আনক, সেইখিনি আমি আশা কৰিম। আৰু ইমানখিনি সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ। এয়া আছিলে ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ শ্বেখ মহম্মদ ইফতিখাৰ। তেখেতে ইতিমধ্যে বহুকেইটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ মেডেল গোটাবলৈ সক্ষম হৈছে আৰু ইতিমধ্যে তেখেতে বেংগালুৰুত প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। আমি আশা কৰিম তেখেতৰ এই যাত্ৰা বহু দূৰলৈ আগুৱাই যাওক, অলিম্পিকৰ দৰে মেডেল গোটাবলৈ তেখেত সক্ষম হওক। এই আশাৰেই আজি এই পৃথিৱী এক ক্ৰীড়াংগন অনুষ্ঠানৰ পৰা মই ভাৰ্গৱে বিদায় লৈছোঁ। চাই থাকিব অলিম্পিয়া স্পৰ্টছ। ধন্যবাদ।